তো হেলো বন্ধু সকল মোর চ্যানেলে আপোনালোকক স্বাগতম জানাইছো আজি এক নতুন ভিডিও লৈ আপোনালোকক আসলে আকো আহিছো তো ভিডিওটো আজি এটা আনবক্সিং করিম এটো নতুন আইটেম নহয় অ্যাকচুয়ালি পুরনো আইটেম যদিও আপোনালোকক একেবারে গেটা দিন আছো আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে কি হ'ব ভিডিওটো হৈছে তো ঠিক আছে আপোনাৰ লাস্টলৈকে চাব বহুত হেল্পফুল ভিডিও হয় তো ঠিক আছে বন্ধু ভিডিও আৰম্ভ কৰো তো বন্ধু সকল আইটেমটো আছে এইটোৱেই চক আপোনালোকে তো এই আইটেমটো আপোনালোকে মই এতিয়া আপোনালোকক প্রথম দেখাই দিছো বক্সটো Logitech keyboard, এখন মডেল নম্বৰটো লিখাই আছে তো ঠিক আছে আপোনালোকক মই প্ৰথমতে এতিয়া আনবক্সিং কৰিম তাৰ পাছত আপোনালোকক ভিতৰৰ বস্তুখিনি লাহে লাহে এটা এটাকে মই দেখুৱাই যাম কি কি আইটেমৰ লগত আহিছে আনবক্সিং কৰি দেখুৱাম নি তো ঠিক আছে বক্সটো এবাৰ আমি চাই লওঁ চাইছৰ ফালৰ পৰা তো এইটো কি কি আছে আপোনাৰ চক কম্পেক্ট স্পেচ ছেভিং ডিজাইন ডিজাইনৰ ওপৰত আপোনাৰ দিছে ইয়াত তাৰপাছত Logitech এডভান্স 2.4 GHz ৱায়াৰলেছ যোনটো মানে 10 মিটাৰ ডিষ্টেঞ্চলৈকে আপোনাৰ এইটো কভাৰ কৰিব তাৰপাছত দিছে 24 মন্থ বেটেৰী বেকআপ মানে আপোনাৰ যোনটো বেটেৰী তোমাৰ আপোনাৰ লাইফ 24 মন্থৰ কাৰণে থাকিব মানে দুবছৰ আপোনাৰ তাৰপাছত নেক্সট আহি গ'ল আপোনাৰ শ্লিক ষ্টাইল মানে দেখিবলৈ ষ্টাইলিছ যোনটো এড ছাইডত এটা কভাৰ থাকিব এইটো দেখিছে আমি নিশ্চয় দেখি পাম খোলাৰ লগে লগে কালাৰফুল আপডেট ঠিক আছে এইখিনি বস্তু আছে আমি চাম বাৰু এইখিনি তো নিশ্চয় ঠিক আছে এতিয়া আমি আনবক্সিংটো ষ্টাৰ্ট কৰি দিওঁ তো মোৰ হাতত আছে এখন ছুৰি এতিয়া আনবক্সিংটো ষ্টাৰ্ট দিওঁ লেপটপৰ কাৰণে ধুনীয়া লুক লেপটপ ইউজ কৰিবৰ কাৰণে যোনে যোনে লেপটপত ইউজ কৰিব ডেস্কটপ ইউজ কৰিব পাৰে একদম ধুনীয়া চাইজৰ এখন কীবৰ্ড আৰু নেক্সট আপোনালোকৰ ইয়াত লগত কি কি আহিছে মই এইখিনি দেখাম মেনুৱেল আছে এখন আমি এখন থৈছোঁ ছাইড কৰি তাৰপাছত আহি গ'ল আপোনাক ছাইড কভাৰ ইয়াত ছাইড কভাৰ টোটেল 3খন আছে এইখন এখন ইয়াত লাগি আছে ৰেড কালাৰ ব্লু কালাৰ এণ্ড হোৱাইট কালাৰ ঠিক আছে ছাইডত থৈছোঁ আৰু কি কি আহিছে চাওঁ আৰু ইয়াৰ লগত আপোনাৰ বেটেৰী দিছে টিপুলে চাইজৰ এইটো মই চাইজত কৰিলোঁ আৰু লগতে দিছে আপোনালোকৰ চক এইটো ৱায়াৰলেছ কানেকশ্যন এইটো 2.4 GHz অলপ চাইছিলোঁ তো আমি কি কি পালোঁ আমাৰ বস্তুখিনি আমাৰ তিনিটা বস্তু আমাৰ আইটেম লগত দিছে কীবৰ্ডখন পালোঁ তো ঠিক আছে বন্ধুসকল মই এখন মই ইয়াত থ'বলৈও আপোনাৰ সুবিধাটো দেখাই দিছোঁ লেপটপৰ আপোনালোকে এনেকৈও ইউজ কৰিব পাৰে ইয়াত থ'ব পাইছোঁ ধুনীয়াকৈ মিলি যাব ঠিক আছে আমি এইটো খুলি দেখাই দিছোঁ আপোনালোকক ঠিক আছে বন্ধুসকল এইটো লগাই দিলোঁ এতিয়া মই ৱায়াৰলেছ কানেক্টিভিটি এইটো মই এইটো লেপটপত মই ইউজ কৰিম এইটো ইউজ কৰিলোঁ একদম চিম্পল এইটো ইয়াতে লগোৱা মাত্ৰকে ইয়াক কামি আমি ইউজ কৰিব পাৰোঁ লেপটপত ধুনীয়াকৈ তো বন্ধুসকল চাওঁ কাম দিছে নে নাই দিয়া ঠিক আছে বন্ধুসকল আমি ইয়াতে এইটো কেপছ অনত খালি লাইটিং নাই কেপছ অন বা ৰুম লগত লাইট নাই কিন্তু আপোনালোকে ইয়াতে যদি আপুনি কেপছ লকটো অন কৰে অফ কৰে সেইটো আপোনালোকে লাইটটো ইয়াত ব্লিংকিং এড কৰিব আপোনালোকে কীবৰ্ডখনত লেপটপৰ কীবৰ্ডত কৰিব তো আপোনালোকৰ সুবিধা হ'ব এইফালে ৰুম লক আছে ৰুম লক অন অফ দেখিছে আপুনি ৰুম লক অন অফ হৈছে তো ঠিক আছে বন্ধুসকল তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে মই আপোনালোকক এটাই চাজেষ্ট কৰিম যে ভৱিষ্যতে কীবৰ্ড ল'ম বুলি ভাবিছে আৰু Logitech মই লোৱাই মই ল'বলৈ ক'ম তো নিশ্চয় আপোনালোক Logitech ল'ব আৰু ল'লে যদি আপোনালোকে সুবিধা অনুযায়ী যদি মানে ল'ব বিচাৰে তেনেহ'লে Logitech K230 কীবৰ্ডখনেই আপোনালোকে ল'ব বুলি মই আশা কৰিলোঁ আৰু যদি আপোনালোকৰ বাজেটটো অলপ ওপৰত যাম বুলি ভাবে তেনেহ'লে আপোনালোকে ল'ব পাৰে নিশ্চয় আপোনালোকৰ কথা সেইটো তো বন্ধুসকল নেক্সট এটা ভিডিঅ'লৈ আজিলৈ বাই জয় ইয়াই অসম